নমস্কার মই উৎপল নির্মলায় আজি দাখিল করিলে তেওঁৰ কাৰ্যকালৰ অন্তিমখন নির্মল পূর্ণাঙ্গ বাজেট 2024ৰ লোকসভা নির্বাচনৰ প্ৰতি লক্ষ্য ৰাখি প্ৰস্তুত কৰা মূলত চাকৰিজীৱীৰ আয়কৰৰ ক্ষেত্ৰত প্ৰদান কৰা হৈছে বিশেষ ৰেহাই আজি ক্ৰসকাৰেণ্ট টেকত আলোচনা কৰিম 2014ৰ পৰা আজি দাখিল কৰা বাজেটলৈকে আয়কৰৰ ক্ষেত্ৰত কি কি পৰিৱৰ্তন আহিল নির্মলার বাজেটত পূর্বর তুলনাত কিবা পরিবর্তন আহিল নে একেই থাকিল দেখত প্রথম কোনে কিয় প্রবর্তন করেছিল আয়কর ব্যবস্থা স্বাধীনতার পাছর পর দেশের আয়কর ব্যবস্থা সমূহ কেনে আছিল বাজেট 2014-15 60 বছরতকৈ কম বয়সের করদাতা সকলের বাবে আয়কর নির্ধারিত সীমা 2 লাখৰ পৰা বৃদ্ধি করে করা হল 2.5 লাখ টাকা বয়সস্থ নাগরিকের বাবে নির্ধারিত সীমা 2.5 লাখ টাকার পৰা বৃদ্ধি করে করা হল 3 লাখ টাকা বাজেট 2017-18 2.5 লাখ টকাৰ পৰা 5 লাখ টকালৈকে উপাৰ্জনৰ ওপৰত পূৰ্বৰ 10% আয়কৰৰ পৰা কৰা হয় 5%। বাজেট 2019-20 5 লাখ টকা বাৰ্ষিক উপাৰ্জন কৰা ব্যক্তিক সম্পূৰ্ণৰূপে ৰেহাই দিয়া হ'ল আয়কৰ। বাজেট 2020-21 এই বাজেটত অন্তৰ্ভুক্ত কৰা হ'ল নতুন আয়কৰ পদ্ধতি কৰদাতাসকলক কৰ আদায় দিবলৈ দিয়া হ'ল 2টা বিকল্প ব্যৱস্থা। বাজেট 2022-23 কোনো নতুনত্ব নাই স্বাধীনতার পাছত ভারতত প্রথমবারের 1949-50 সনের বাজেটত আয়কর ব্যবস্থাটো যোগ করা হয়েছিল ইয়ার পূর্বে 1949 সনলৈকে 10,000 টাকা বার্ষিক আয়ের উপর আয়কর দিবলগা হয়েছিল 4 পয়সা অর্থাৎ 1 অনা পাছত ইয়াক 3 পয়সা করা হল 10,000 টাকাতক অধিক আয় করা সকলে আয়কর অর্থাৎ ট্যাক্স দিবলগা হয়েছিল 1 টাকা 9 অনা 1949-50 সনের বাজেটত আয়কর ব্যবস্থা যোগ হওয়ার পাছত 1500 টাকা উপার্জনলৈকে ট্যাক্স রেহাই আছিল 1500 এটকাৰ পৰা 5000 টকা আয়ৰ ওপৰত আয়কৰ আছিল 4.69%। 5000 এটকাৰ পৰা 10000 টকা আয়ৰ ওপৰত আয়কৰ ভৰিবলগা হৈছিল 10.94%। দেশৰ প্ৰথমখন বাজেট উত্থাপন কৰিছিল 1860 চনৰ 18 ফেব্ৰুৱাৰীত জেমছ বিলছনে 1857 চনৰ বিদ্ৰোহত আৰ্থিক লোকচানৰ সন্মুখীন হৈছিল এই লোকচানৰ জোৰা মাৰিবলৈ তদানীন্তন ব্ৰিটিছ চৰকাৰে প্ৰণয়ন কৰে আয়কৰ আইন তেতিয়া 200 টকাতকৈ অধিক উপাৰ্জন কৰাসকলৰ ওপৰত আৰোপ কৰা হৈছিল আয়কৰ 200 টকাৰ পৰা 500 টকা বাৰ্ষিক আয়ৰ ওপৰত লগোৱা হৈছিল 2% আয়কৰ 500 টকাতকৈ অধিক আয়ৰ ওপৰত আৰোপ কৰা হৈছিল 4% আয়কৰ সেনা আৰক্ষী বিষয়াসকলক ইয়াৰ পৰা ৰেহাই দিয়া হৈছিল আৰু আজি দাখিল কৰা বাজেটৰ আয়কৰসমূহ এনেধৰণৰ চাকৰিয়ালৰ আয়কৰ ৰেহাইৰ সীমা 5 লাখৰ পৰা 7 লাখলৈ বৃদ্ধি 9 লাখ টকা পৰ্যন্ত আয় হলে দিব লাগিব 45,000 টকাৰ আয়কৰ পূৰ্বতে দিব লাগিছিল 60,000 টকাৰ আয়কৰ চাকৰিয়ালৰ আয় 15 লাখ টকা হলে দিব লাগিব 1.50 লাখ টকাৰ আয়কৰ পূৰ্বতে দিব লাগিছিল 1.87 লাখ টকাৰ কৰ আয়কৰৰ শ্লেবৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ সাল সলনি কৰা হৈছে আজি দাখিল কৰা বাজেটত নতুন শ্লেবৰ মতে 6 প্ৰকাৰৰ আয়কৰৰ শ্লেব হ'ব সেই অনুসৰি 3 লাখলৈ আয়কৰ ৰেহাই 3 লাখৰ পৰা 6 লাখলৈ 5% আয়কৰ 6 লাখৰ পৰা 9 লাখলৈ 10% আয়কৰ 9 লাখৰ পৰা 12 লাখলৈ 15% আয়কৰ 12 লাখৰ পৰা 15 লাখলৈ 20% আয়কৰ 15 লাখৰ অধিক আয় হলে 30% আয়কৰ এয়া আছিল দেশত আয়কৰ প্ৰৱৰ্তনৰ পৰা আজি উত্থাপন হোৱা বাজেটলৈকে আয়কৰ ব্যৱস্থাসমূহ আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক